এইখিনি মুহূর্তত প্ৰশ্ন হয়, জুনমণি ৰাভাই প্ৰকৃত ন্যায় পাবনে? জুনমণি ৰাভাক হত্যা কৰা হৈছিল, জুনমণি ৰাভাৰ দুৰ্ঘটনাত মৃত্যু হৈছিল, নে জুনমণি ৰাভাই আত্মহত্যা কৰিছিল? ইয়াৰ উত্তৰ অসমবাসীয়ে জানিব বিচাৰে। ইতিমধ্যে জুনমণিৰ মৃত্যুৰ তদন্তৰ প্ৰক্ৰিয়া খৰকুটীয়া কৰি তুলিছে CBI-এ। জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত কৰিবৰ বাবে নগাঁৱত বাহৰ পাতি আছে CBI দল এটাই। CBI দল এটাই প্ৰথমবাৰৰ বাবে SP পৰ্যায়ৰ কোনো বিষয়াক তলব কৰি এই সমগ্ৰ ঘটনা সংক্ৰান্তত সোধপোছ কৰিছে আজিৰ দিনটোত। জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত কৰিবলৈ অহা CBI দলটোৱে এতিয়া বাহৰ পাতি আছে নগাঁও আৱৰ্ত ভৱনত। ছটা মাহৰ পূৰ্বে CBI-এ তদন্তৰ প্ৰক্ৰিয়া আৰম্ভ কৰি থমকি ৰৈছিল। এতিয়া পূৰ্ণগতিত চলিছে তদন্তৰ প্ৰক্ৰিয়া। অৱশ্যে এইবাৰ নেতৃত্ব দিবলৈ অহা নাই CBI শীৰ্ষ বিষয়া লাভলি কাটিয়াৰ। লাভলি কাটিয়াৰ বৰ্তমান মণিপুৰত ব্যস্ত আছে, সেয়েহে লাভলি কাটিয়াৰ স্থানত আন CBI শীৰ্ষ বিষয়াই এই তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। 24 ঘণ্টাৰ পূৰ্বে জখলাবন্ধা আৰক্ষী থানাৰ সন্মুখৰ জুনমণি ৰাভাৰ পৰিতত্ব গাড়ীখনৰ পৰা জুনমণিৰ মোবাইলটো উদ্ধাৰ কৰিছিল CBI। এতিয়া সেই মোবাইলটোক লৈ 10টা প্ৰশ্ন সন্মুখলৈ আহিছে। 1.5 মাহৰ পাছত জুনমণিৰ পৰিতত্ব গাড়ীখনত উদ্ধাৰ হোৱা মোবাইলটো কাৰ? 2. অন্তৰ্ধান হোৱা জুনমণিৰ মোবাইল এইটো হয়নে? 3. এই মোবাইলৰ পৰা CBI-এ প্ৰকৃত তথ্য উদ্ধাৰ কৰিব পাৰিবনে? 4. মৃত্যুৰ প্ৰাকমুহূৰ্তত জুনমণিৰ মোবাইলত কোনে কোনে ফোন কৰিছিল? 5. প্ৰচণ্ড গতিত জুনমণিয়ে নগাঁৱৰ পৰা গাড়ী চলাই ওলাই অহাৰ পিছত কোন আৰক্ষী বিষয়াই ফোন কৰিছিল জুনমণিলৈ? 6. আৰক্ষী অধীক্ষক লীনা দোলে জুনমণিক কেইবাৰ ফোন কৰিছিল? 7. জুনমণিৰ মোবাইলৰ হোৱাটছএপ বাৰ্তা উদ্ধাৰ কৰিব পৰা যাবনে? 8. মোবাইলত আছে নেকি নকল ফোনৰ ব্যৱসায়িক গোপন তথ্য? 9. শেষবাৰৰ বাবে জুনমণিক ফোনলৈ কাৰ ফোন আহিছিল? 10. জুনমণিৰ ফোনটো ইমান দিনে ট্ৰেক কৰিবলৈ চেষ্টা চলোৱা হোৱা নাছিল কিয়? এই প্ৰশ্নটোলৈ সকলো হতবাক হৈছে। আৰক্ষী, CID আৰু CBI সকলোৱে তদন্ত কৰিও জুনমণিৰ মোবাইলটো উদ্ধাৰ কৰিব পৰা নাছিল। জুনমণিৰ মোবাইলটো শেষ মুহূৰ্তত ক'ত আছিল, কোনটো টাৱাৰৰ অধীনত আছিল, তাৰ তথ্য উদ্ধাৰ কৰিব পৰা নাছিল তদন্তকাৰী সন্থাই। অৱশেষত CBI-এ বুধবাৰে উদ্ধাৰ কৰে জুনমণিৰ মোবাইলটো। এইখিনি সময়ত নগাঁও আৱৰ্ত ভৱনত তদন্তৰ প্ৰক্ৰিয়া খৰকটীয়া কৰি তুলিছে CBI-এ। এইজন বেদান্ত প্ৰকাশ ৰাজখোৱা। জুনমণিৰ মৃত্যুৰ সময়ত বেদান্ত প্ৰকাশ ৰাজখোৱা আছিল লখিমপুৰৰ আৰক্ষী অধীক্ষক। CBI-এ সমন জাৰি কৰিছে তেতিয়াৰ লখিমপুৰৰ আৰক্ষী অধীক্ষক। সেইটো মই তাত আপুনি কেছ ৰেকৰ্ডত পাব যি আছে, সেইখিনি যিখিনি তেওঁলোকে সুধিব লাগে সেইখিনি সুধিব, আৰু মই নিজৰ দায়িত্ব যিটো হিচাপে সেই হিচাপে। বঙালমৰালৈ নগাঁৱৰ পৰা অভিযান চলাবলৈ যোৱাৰ বিষয়ে লখিমপুৰৰ আৰক্ষী অধীক্ষক জনাইছিল নে? বঙালমৰাৰ আজগৰৰ পৰা জুনমণিয়ে 6 লাখ টকা লৈ অনাৰ পিছত আৰক্ষী থানাত কেতিয়া গোচৰ ৰুজু হৈছিল? এই গোচৰৰ বিষয়ে বেদান্ত প্ৰকাশ ৰাজখোৱাই লীনা দোলে কোৱাৰ পিছত কি হৈছিল? লীনা দোলে গোচৰটো লুকুৱাই থ'বলৈ আহ্বান জনোৱাটো কিমান সত্য? নাই, সেইটো থানাৰ লগত আপুনি কেছ ৰেকৰ্ডত আছে, আপুনি CBI ইনভেষ্টিগেট কৰি আছে, সেইটো সেই সময়ত আপুনি আৰক্ষী অধীক্ষক হিচাপে সেইটো আপোনালোকে কেছ ৰেকৰ্ডত পাব। এখন জিলাৰ পৰা এখন জিলালৈ গ'লে সেই জিলাৰ আৰক্ষী অধীক্ষক বা সেই জিলাৰ আৰক্ষী অৱগত কৰিব লাগে, সেইটো কেছ ৰেকৰ্ডত পাব আপোনালোকে। তাত যিখিনি আছে চব ৰেকৰ্ডত তেওঁলোকে সুধিব, যিহেতু কেছটো অন্য এটা এজেঞ্চিয়ে, চেণ্ট্ৰেল এজেঞ্চিয়ে ইনভেষ্টিগেট কৰি আছে, তেওঁলোকে সেই ক্ষেত্ৰত যিখিনি কমেণ্ট কৰিব লাগে তেওঁলোকে কৰিব। মই যিটো ক'ব লাগে মই সেইখিনি মই মোৰখিনি ক'ম। এয়া হৈছে ৰুণা নেও। লখিমপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ দায়িত্বত আছিল ৰুণা। ৰুণাকো CBI-এ সমন জাৰি কৰিছে। মাতিবলগীয়াটো আছিলে, আপোনালোকে জানিছিলে
এওঁলোকে চি বি আই কি তথ্য সদৰি কৰিলে সেই বিষয়ে এতিয়াও স্পষ্টভাৱে জনোৱা হোৱা নাই। পৰৱৰ্তী সময়ত চি বি আই লীনা দোলেক যে জেৰাৰ বাবে চমন জাৰি কৰিব সেই কথা নিশ্চিত। ব্যুৰো ৰিপৰ্ট, এন বি নিউজ।